এভৰিৱান আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু এতিয়া মই বনাম চিকেন চাওমিন তাৰ কাৰণে মই সৰুকৈ চিকেনবিলাক কাটি লৈছোঁ পিঁয়াজ দুটা কাটি লৈছোঁ এনেকৈ জলকীয়া অকণমান আৰু ইয়াত দিছোঁ মই এতিয়া ধনিয়া পাউডাৰ ৰেড চিলি পাউডাৰ অলপ আৰু মিট মছলা অলপ দিছোঁ এতিয়া মই এইখিনি ভালদৰে সানি লৈছোঁ নুডলছখিনি এনেকৈ মই গামলা এটাত কাঢ়ি লৈছোঁ আৰু ৰিফাইন তেল অলপ দি সানি দিছোঁ যাতে লাগি নধৰে আৰু কেৰাহীত ৰিফাইন অলপ দি লৈছোঁ তাৰপিছত মাংসখিনি দি দিছোঁ অলপ মাংসখিনি ফ্ৰাই কৰি ল'ম পিঁয়াজ আৰু জলকীয়া ভাজি লৈছোঁ তাৰপিছত এতিয়া ইয়াত দিম মই অলপ চয়া চচ তাৰপিছত চাওমিনখিনি দি দিলোঁ আৰু এতিয়া দিছোঁ অকণমান টমেট' চচ আৰু অকণমান চয়া চচ দি দিছোঁ ভালদৰে লৰাই ল'ম তাৰপিছত চিকেনখিনি দি দিম এয়া চিকেনখিনি দি দিলোঁ আৰু লগত মই অলপ কেঁচা পিঁয়াজ এড কৰি দিছোঁ মানে কেঁচা পিঁয়াজৰ গোন্ধটো আহিবৰ কাৰণে এয়া হৈ গ'ল চাওমিন